নমস্কার আৰু সকলোকে মই ইউটিউব চেনেল পূজা সরলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এটা খুব বেছি ৰিকুৱেষ্ট কৰি থকা ভিডিঅ'লৈ প্ৰাচীন নগৰীয়া সভ্যতা ছ'চিয়েলৰ হয়তো আৰু ইয়াৰ পৰা কুৱেশ্যনছ আহে, তো মই যিহেতু কিতাপ এপা লিখিছোঁ গতিকে চাই লওক। এছামেজতে দিছোঁ কাৰণ মোৰ ওচৰত বুক সেয়াই আছে, মানে সেইকাৰণে লৰালৰিকৈ বনাই দিলোঁ। নগৰ উত্থানৰ প্ৰক্ৰিয়াটো কি বুলি কোৱা হয়? নগৰ উত্থানৰ যিটো প্ৰক্ৰিয়া, যিটো প্ৰাচীন কালতে হৈছিল, তাক কোৱা হয় নগৰীয়া সভ্যতা। হিন্দু নদীৰ পাৰত গঢ় লৈ উঠা প্ৰাচীন সভ্যতাটো কি আছিল বা প্ৰাচীন সভ্যতাটো কি? হৰপ্পা সংস্কৃতি বা হিন্দু উপত্যকা সভ্যতা, মিশৰীয় সভ্যতা, বেবিলনীয় সভ্যতা নে চীনা সভ্যতা? এতিয়া চাওক, যিটো হিন্দু উপত্যকাৰ সভ্যতা হয় সেইটো হিন্দু নদীৰ পাৰত গঢ় লৈ উঠা, হিন্দু নদীৰ পাৰত গঢ় লৈ উঠা কাৰণেই ইয়াক হিন্দু উপত্যকা সভ্যতা বুলি কোৱা হৈছিল, যিটো হৰপ্পা সংস্কৃতি বুলিও জনা যায়। সেইকাৰণে মই অব্লিক দি দিছোঁ, ঠিক আছে? হৰপ্পা সংস্কৃতিয়েই হৈছে হিন্দু উপত্যকা সভ্যতা আৰু হিন্দু উপত্যকা সভ্যতাই হৈছে হৰপ্পা সংস্কৃতি একেটাই, ঠিক আছে? তাৰপিছত চাওক, নীল নদী পাৰত গঢ় লৈ উঠা সভ্যতাটো হ'ল, নীল নদী পাৰত প্ৰত্যেক কিছুমান নদীৰ পাৰে পাৰে গঢ় লৈ উঠিছিলে এই সভ্যতাবিলাক, হিন্দু নদীৰ পাৰত হোৱা কাৰণে সেইটো হিন্দু উপত্যকা সভ্যতা, আৰু নীল নদীৰ পাৰত মানে গঢ়ি উঠা সভ্যতাটো হৈছে মিশৰীয় সভ্যতা। বহুত বেছি ইম্পৰ্টেণ্ট এইকেইটা বস্তু মনত ৰাখিব। আপোনালোকক এনেকৈও কুৱেশ্যন দিব পাৰে যে মিশৰীয় সভ্যতাটো গঢ় লৈ উঠা নদীখন হ'ল বা কোনখন নদী পাত গঢ় লৈ উঠিছিল, নীল নদী, আমুক নদী, হিন্দু মানে হিন্দু নদী, এনেকৈ এনেকৈও দিব পাৰে। সেইকাৰণে মনত ৰখাই থ'ব কি হয়, নীল নদী পাৰত গঢ় লৈ উঠা সভ্যতাটো হৈছে মিশৰীয় সভ্যতা, হিন্দু নদী পাৰত গঢ় লৈ উঠা সভ্যতাটো হৈছে হিন্দু উপত্যকা সভ্যতা। তাৰপৰা বেবিলনীয় সভ্যতা কোনখন নদী পাৰত গঢ় লৈ উঠিছিল, বেবিলনীয় সভ্যতা গঢ় লৈ উঠিছিল এতিয়া হিন্দু নদীটো নহয়, কাৰণ হিন্দু নদী পাৰটোতো হৰপ্পা সংস্কৃতি বা হিন্দু উপত্যকা সভ্যতা, নীল নদী পাৰত গঢ় লৈ উঠাটো হৈছে মিশৰীয় সভ্যতা। এতিয়া বেবিলনীয় সভ্যতাটো ইউফ্ৰেটিছ আৰু টাইগ্ৰিছ নদীৰ পাৰত গঢ় লৈ উঠিছিলে। আপোনালোকৰ আহিব পাৰে যে ইউফ্ৰেটিছ আৰু টাইগ্ৰিছ নদীৰ পাৰত কোনটো সভ্যতা, প্ৰাচীন কালৰ কোনটো সভ্যতা গঢ় লৈ উঠিছিল, প্ৰাচীন কালৰ কোনটো নগৰীয়া সভ্যতা, মানে তেতিয়া হ'ব কি হ'ব, বেবিলনীয় সভ্যতা, ঠিক আছে? হুৱাংহো আৰু য়াংচিকিয়াং নদীৰ পাৰত গঢ় লৈ উঠা সভ্যতাটো হ'ল বেবিলনীয়টোতো নহয়, কাৰণ বেবিলনীয়টোতো কি আছিলে, বেবিলনীয়টোতো নহয় কাৰণ বেবিলনীয়টো আছিলে ইউফ্ৰেটিছ আৰু টাইগ্ৰিছ নদীৰ পাৰতহে আছিলে, হয় নাই? তাৰপিছত মিশৰীয় সভ্যতাটো আছিলে আমাৰ কি আছিলে, নীল নদী। তাৰপিছতে তেতিয়াহ'লে হুৱাংহো আৰু য়াংচিকিয়াং তেতিয়াহ'লেতো হ'ব চীনা সভ্যতা। এইটো মনত ৰ'ব, য়াং য়াং এনেকুৱা আং আং টাইপত চীন মান মানে চাইনিজবিলাকে কথা কয় ন, সেইটোৱে মনত ৰখাব আৰু। হুৱাংহো আৰু য়াংচিকিয়াং নদীৰ পাৰত চীনা সভ্যতাটো গঢ় লৈ উঠিছিলে, ঠিক আছে? আৰু এবাৰ মই আকৌ এবাৰ এবাৰ কৈ দিছোঁ দেই, হিন্দু নদীৰ পাৰত গঢ় লৈ উঠিছিলে হিন্দু উপত্যকা সভ্যতা, যিটো হৰপ্পা সংস্কৃতি বুলিও কোৱা হয়। তাৰপিছতে নীল নদীৰ পাৰত গঢ় লৈ উঠিছিলে মিশৰীয় সভ্যতা, তাৰপিছত ইউফ্ৰেটিছ আৰু টাইগ্ৰিছ নদীৰ পাৰত গঢ় লৈ উঠিছিলে বেবিলনীয় সভ্যতা, আৰু হুৱাংহো আৰু য়াংচিকিয়াং নদীৰ পাৰত গঢ় লৈ উঠিছিলে চীনা সভ্যতা, ঠিক আছে? তাৰপিছত কোনটো প্ৰাচীন সভ্যতা হৰপ্পা সংস্কৃতি বুলি জনা নাই, বেবিলনীয় সভ্যতা, চীনা সভ্যতা, হিন্দু উপত্যকা সভ্যতা? আমিতো পঢ়িয়ে আহিছোঁ আনচাৰিজ, এইবোৰ আহে খালি দেই, হিন্দু উপত্যকা সভ্যতা, ঠিক আছে? কুৱেশ্যনটো হৈছে, কোন চনত হিন্দু উপত্যকাৰ দুখন চহৰ হৰপ্পা আৰু মহেঞ্জাদাৰো আৱিষ্কাৰ হৈছিল, মহেঞ্জোদাৰো আৱিষ্কাৰ হৈছিল কোন চনত? হিন্দু উপত্যকাৰ দুখন চহৰ আছিল হৰপ্পা আৰু মহেঞ্জাদাৰো, যিটো বহুত বেছি ফেমাছ, পপুলাৰ। তো সেই দুখন চহৰ কোন চনত আৱিষ্কাৰ হৈছিল? আহিব পাৰে 1922 চনত, ঠিক আছে? 1920 নহয়, 1922 কিন্তু নহয়, 1922 মনত ৰাখিব। দেন নেক্সটটো হৈছে, মহেঞ্জোদাৰো চহৰৰ ৰাস্তাৰ চুকবোৰ কেনেকুৱা আছিল? ইম্পৰ্টেণ্ট কুৱেশ্যন আহি যাব পাৰে। মহেঞ্জোদাৰো চহৰৰ ৰাস্তা চুকবোৰ মানে পোন আছিল নে বেকাবেকি নে ধেনুভিৰিয়া আছিল? আনচাৰ ইজ ধেনুভিৰিয়া আছিল, ধেনুভিৰিয়া বুজিছে নহয়, এনেকুৱা আছিল মানে। কেলে আছিলে, যাতে এনেকুৱাকৈ মানে মহেঞ্জোদাৰো চহৰৰ ৰাস্তাৰ চুকবিলাক বনাইছিলে যাতে বেপাৰ, কাৰণ তেওঁলোক বিজনেছ কৰিছিলে ন, তেওঁলোকে মানে ৰপ্তানি কৰিছিলে বস্তু, সেইটো কাৰণে কি হয় যাতে বস্তুবোৰ নিবলৈ যাতে সুবিধা হয়, ওখ এনেকুৱা এনেকুৱা হ'লে মানে বস্তুবোৰ এনেকৈ উঠাই পেলাই এইফালে নমাবলৈ সুবিধা হয় যে, সেইটো কাৰণে মানে বুজিলে, বিজনেছ পাৰ্পজত তেওঁলোকে ৰাস্তাৰ চুকবোৰ মানে ধেনুভিৰিয়া কৰিছিলে। তাৰপিছতে এই চহৰত তাৰমানে মহেঞ্জোদাৰো চহৰৰ কথা কৈছোঁ, এই চহৰৰ ঘৰবোৰ কিহেৰে নিৰ্মিত আছিল? বালি, খেৰ, ইটা আৰু বোকা। বালি খেৰে বনোৱা নাছিলে, ইটা আৰু বোকাৰে বনাইছিলে, হ'ল? তাৰপিছত মহেঞ্জোদাৰোত আৱিষ্কৃত ৰাজহুৱা স্নানাগাৰটোৰ আকৃতি, এইটো বহুত বেছি ইম্পৰ্টেণ্ট, কাৰণ তেওঁলোকৰতো মানে সেইবোৰ বস্তুৰ কাৰণে বেছি পপুলাৰ ন,
তেওঁলোকে নগৰীয়া সভ্যতাটোৱে মানে নগৰ তেতিয়াই সেই নগৰ মানে হেৰি হৈছিলে, আৱিষ্কাৰ হৈছিলে। চ' তেওঁলোকৰ কি হয়, ৰাজহুৱা স্নানাগাৰটো চতুৰ্ভুজ আকৃতি আছিলে আৰু গভীৰতাটো মই লিখি দিছোঁ 2.43 গভীৰতাৰ মানে স্নানাগাৰটো তেনেকুৱা আছিলে, মানে চতুৰ্ভুজ আকৃতিৰ আছিলে। ঠিক আছে, মনত ৰাখি থ'ব। হৰপ্পা সংস্কৃতিৰ মূল অৰ্থনৈতিক ভেটি কি আছিল? কৃষি, বেপাৰ বাণিজ্য, অন্যান্য। হৰপ্পা সংস্কৃতিৰ মূল অৰ্থনৈতিক ভেটি আছিল কৃষি, খেতি কৰিছিলে তেওঁলোকে। তাৰপিছত সাজ পোছাক হিচাপে কেইখন কাপোৰ ব্যৱহাৰ কৰিছিল বুলি অনুমান কৰা হয়? তেওঁলোকে সাজ পোছাক হিচাপে তেওঁলোকে কেইখন কাপোৰ ব্যৱহাৰ কৰিছিল? 1, 2, 3, 4 আনচাৰ ইজ 2। তাৰমানে এখন এনেকৈ গাত আমাৰ যেনেকৈ ভকতসকলে যে এনেকৈ চেলেংখন ছটিয়াই লয়, সেই ছটিয়াই লোৱা নিচিনাকৈ নহয়, মানে এনেকৈ যেনেকৈ মামাইকী মানুহে মেখেলা চাদৰ পিন্ধিলে চাদৰখন কেনেকৈ লয়, তেনেকৈ এখন চাদৰ ওপৰত লৈ থাকে আৰু তলত ধুতি এখন পিন্ধি থাকে, মানে তো দুখন বস্ত্ৰ তেওঁলোকে পিন্ধে, পৰিধান কৰিছিলে। ঠিক আছে, তাৰপিছত হৰপ্পা সংস্কৃতিৰ লোকে প্ৰথমে কিহৰ খেতি কৰিছিল? তেওঁলোকে কফি কৰিছিল নে ধান কৰিছিল নে মাহ কৰিছিল নে কপাহৰ খেতি কৰিছিল? হৰপ্পা সংস্কৃতিৰ লোকে একদম প্ৰথম প্ৰথম কপাহৰ খেতি কৰিছিল। ঠিক আছে, ইম্পৰ্টেণ্ট হয়। নেক্সটটো, মহেঞ্জাদাৰোত সামগ্ৰীসমূহ কিহেৰে কিহেহে লিখিলোঁ কিহেৰে গঢ়া আছিল? মহেঞ্জাদাৰোৰ সামগ্ৰীসমূহ সোণেৰে গঢ়া নে ৰূপেৰে নে তামেৰে নে ব্ৰঞ্জেৰে? ইম্পৰ্টেণ্ট হয়, মহেঞ্জাদাৰোত সামগ্ৰীসমূহ দেই, সামগ্ৰীসমূহ ব্ৰঞ্জৰ সামগ্ৰী আছিল। চাওক, তেওঁলোকে তেতিয়া আ অলংকাৰো পিন্ধিছিলে, সোণ ৰূপ এনেকুৱা ধাতুবিলাকৰ। ঠিক আছে, ইয়াত আপোনাক সামগ্ৰী বুলিহে কৈছে, আকৌ বস্তু বুলিহে কৈছে, অলংকাৰ বুলি নাই কোৱা। সামগ্ৰীবোৰ তেওঁলোকৰ ব্ৰঞ্জৰ আছিল, কাৰণ তেতিয়া টিন আৰু তাম তেওঁলোকে সেইটোবিলাক ধাতু ইউজ কৰিছিলে। তো টিন আৰু তাম মিক্স কৰি পেলাই নি তেওঁলোকে ব্ৰঞ্জটো পাইছিলে। ঠিক আছে, তেতিয়া সামগ্ৰীসমূহ ব্ৰঞ্জৰ আছিলে, মানে ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। দেন হিন্দু উপত্যকা সভ্যতাত কিহৰ ব্যৱহাৰৰ নিদৰ্শন পোৱা যায়? পোৱা নাযায় দেই, চাব কুৱেশ্যন ভালকৈ পঢ়িব। হিন্দু উপত্যকা সভ্যতাত কিহৰ ব্যৱহাৰৰ নিদৰ্শন পোৱা নাযায় কৈছে? লো, তাম, সোণ, ৰূপ, তিন। মই ক'লোৱে যে অলংকাৰ তেওঁলোকে সোণো ব্যৱহাৰ কৰিছিলে, ৰূপো ব্যৱহাৰ কৰিছিলে, তাম তিনটো ব্যৱহাৰ কৰি তেওঁলোকে ব্ৰঞ্জে চোন উলিয়াইছিলে। তো এই গোটেইকেইটাই ব্যৱহাৰ কৰিছে, নকৰিলে কি? লো, নিদৰ্শন পোৱা নাযায় কৈছে, দেখিছে নহয়, চ' লো। নেক্সটটো চাওক, হিন্দু উপত্যকা সভ্যতা বা হৰপ্পা সংস্কৃতিৰ সমসাময়িক সভ্যতা দুটা হ'ল। মই কুৱেশ্যনবোৰত সেই হিন্দু উপত্যকা বা হৰপ্পা সংস্কৃতি দি আছোঁ যাতে আপোনালোকৰ মনত ৰয় যে হিন্দুটো উপত্যকা সভ্যতাকে হৰপ্পা সংস্কৃতি বুলি কয় দেই। যদি অকল হৰপ্পা বুলি ক'লে এখন এখন চহৰ হয়, মহেঞ্জাদাৰো আৰু হৰপ্পা হ'ল দুখন চহৰ, কিন্তু হৰপ্পা সংস্কৃতি বুলি যদি কৈ দিয়ে তেতিয়া হিন্দু উপত্যকা সভ্যতাক বুজায়। মানে এতিয়া এইটো সভ্যতাৰ সমসাময়িক সভ্যতা, সমসাময়িকটো বুজে কণ্টেম্পৰেৰী যিটো কয়, মানে যেতিয়া এইফালে হিন্দু উপত্যকা সভ্যতা আছে আনফালে সেইটো একেটা সময়তে বেলেগ এটা সভ্যতা থকা, কোনটো সভ্যতা আছিলে তলৰ সুধিছে, চুমেৰীয়, মেছোপটেমিয়া নে দুয়োটাই? ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন নম্বৰ চি, দুয়োটাই আছিলে। যেতিয়া হিন্দু উপত্যকা সভ্যতা আছিলে বা হৰপ্পা সংস্কৃতি আছিলে, সেই একেটা ছেম টাইমত কি আছিলে, চুমেৰীয় আৰু মেছোপটেমিয়া সভ্যতাও আছিলে। ঠিক আছে, তাৰপিছতে মেছোপটেমিয়াক বৰ্তমান কি হিচাপে জনা যায়? ইৰাক নে ইউৰোপ নে আফ্ৰিকা? ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন নম্বৰ এ, ইৰাক। মেছোপটেমিয়াক বৰ্তমান কি হিচাপে জনা যায়? ইৰাক। তাত তেওঁলোকে তাৰমানে মেছোপটেমিয়াৰ লগত একচুৱেলি তেওঁলোকে বিজনেছ কৰিছিলে, বেপাৰ বাণিজ্য কৰিছিলে। ঠিক আছে, যিটো যাক এতিয়া আমি ইৰাক নামেৰে জানো। মহেঞ্জাদাৰো সভ্যতাৰ লগত কোনটো জড়িত? নৃত্যকলা নে চিত্ৰশিল্প নে ফুল খেতি নে বৃহৎ স্নানাগাৰ? জানেই বৃহৎ স্নানাগাৰটোৱে ইয়াৰ ৰাইট আনচাৰ হ'ব। ঠিক আছে, কেনেকুৱা আছিলে স্নানাগাৰৰ আকৃতিটো? চতুৰ্ভুজ আকৃতি আছিলে, গভীৰতাটো আছিলে 2.43, এবাৰ মনত পেলাই দিছোঁ। তাৰপিছত হিন্দু উপত্যকা সভ্যতাত কি ধৰ্ম প্ৰচলিত? কি ধৰ্ম মানে কি আৰু, তেওঁলোকে মানে কাক পূজা কৰিছিলে এইটো বস্তু সুধিছে আৰু। পশুপক্ষীক পূজা কৰিছিলে নে প্ৰকৃতিক পূজা কৰিছিলে নে যজ্ঞ নে নৰবলি? তেওঁলোকে যে কোনো ধৰণৰ যজ্ঞও কৰা নাছিলে, কোনো ধৰণৰ নৰবলি কৰা নাছিলে, পশুপক্ষীকো পূজা কৰা নাছিলে, তেওঁলোকে প্ৰকৃতি পূজা কৰিছিলে, গছ বন লতাক পূজা কৰিছিলে। ঠিক আছে, তাৰপিছত এই সভ্যতাৰ চিল মোহৰসমূহত কি জন্তুৰ চিত্ৰ পোৱা যায়? মোষ্ট ইম্পৰ্টেণ্ট, হিন্দু উপত্যকা সভ্যতাত মানে এই উপত্যকা মানে মই হিন্দু উপত্যকাৰ কথা কৈছোঁ, হিন্দু উপত্যকা সভ্যতা বা হৰপ্পা সংস্কৃতিত চিল মোহৰবিলাকত গৰু চিত্ৰ নে হাড় গৰু চিত্ৰ নে হাতীৰ চিত্ৰ নে ঘোঁৰা চিত্ৰ পোৱা যায়? আনচাৰ ইজ হাড় গৰু। ঠিক আছে, ইম্পৰ্টেণ্ট হয় এইকেইটা, মনত ৰাখি থ'ব। হিন্দু উপত্যকা
সভ্যতাক কি সভ্যতা বুলিও জনা যায়। লৌহ সভ্যতা, ব্ৰঞ্জ সভ্যতা, নৈপৰীয়া সভ্যতা। নৈপাত আছিলে যদিও তাক তেওঁ সিহঁতক মানে সিন্ধু উপত্যকা সভ্যতাক নৈপৰীয়া সভ্যতা বুলি কোৱা নহয়, লৌহ সভ্যতাটোত নহয়, কাৰণ লৌ প্ৰচলনেই নাছিলে। আনচাৰ ইজ অপশ্যন বি, ব্ৰঞ্জৰ সভ্যতা, যিহেতু তেওঁলোকে ব্ৰঞ্জটো ইউজ কৰিছিলে, তাম আৰু টিন মিক্স আপ কৰি পেলাই নি। তো সেইকাৰণে সিন্ধু উপত্যকা সভ্যতাক ব্ৰঞ্জ সভ্যতা বুলিও জনা যায়, মনত ৰাখিব। হিন্দু উপত্যকা সভ্যতা বা হৰপ্পা সংস্কৃতিক ব্ৰঞ্জৰ সভ্যতা বুলিও জনা যায়। দেন নেক্সটটো, বৃহৎ আকাৰৰ শস্যৰ ভঁৰাল আৱিষ্কৃত হৈছিল। বৃহৎ আকাৰৰ শস্যৰ ভঁৰাল ক'ত আৱিষ্কৃত হৈছিল? হৰপ্পা চহৰত নে মহেঞ্জাদাৰো চহৰত নে লোথালত নে চুমেৰিয়ত? ক'ত? আনচাৰ ইজ এ, হৰপ্পাত। শস্যৰ বৃহৎ আকাৰৰ শস্যৰ ভঁৰাল হৰপ্পাত, ঠিক আছে। লাষ্ট কুৱেশ্যন, হৰপ্পা সংস্কৃতি কোন যুগৰ আছিল? নৱপ্ৰস্তৰ যুগ, প্ৰত্নপ্ৰস্তৰ যুগ, তাম্ৰ যুগ? কোনটো হ'ব ইয়াৰ ৰাইট আনচাৰ? ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন নম্বৰ চি, তাম্ৰ যুগ। হৰপ্পা সংস্কৃতি বা হিন্ধু উপত্যকা সভ্যতা তাম্ৰ যুগৰ আছিল, ঠিক আছে। ভাবিছোঁ আপোনালোকক হেল্প কৰিব। এইটো মানে প্ৰাচীন নগৰীয়া সভ্যতাৰ পৰা এইকেইটা কুৱেশ্যন চালে মোৰ মতে হৈ যাব লাগে, কাৰণ মই কিতাপৰ মাজৰ পৰা দিছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, এবাৰ কৈ দিছোঁ। আৰু কমেণ্ট কৰি জনাব যে বুজি পাইছেনে নাই, আৰু মনত ৰখাই ল'ব, ঠিক আছে। লিখি ল'লে বেছি ভাল, কেইমিনিটো লাগিব, 10 মিনিট লাগিব, পুটুককৈ লিখি ল'ব, ঠিক আছে। ভিডিঅ'টো অকল চাই নথ'ব। বাকী থেংক ইউ ছ' মাছ।